ৰতনহঁত পদুমণি গাঁৱলৈ কিমান দিনৰ বাবে গৈছিল? গাঁও কাক বোলে? বিশুদ্ধ খোৱা পানীৰ অভাৱত আমাৰ কি কি অসুখ হয়? নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টো লৈ আহিছোঁ ক্লাছ 3 আমি আৰু আমাৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ নম্বৰ 10 আমাৰ গাঁও। এই আমাৰ গাঁও পাঠটিৰ যিখিনি অনুশীলনী আছে পাঠভিত্তিক অনুশীলনীৰ প্ৰশ্ন উত্তৰসমূহ লৈ আহিছোঁ। ব'লাচোন তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ক নম্বৰটো দিছে, ৰতনহঁত পদুমণি গাঁৱলৈ কিমান দিনৰ বাবে গৈছিল? উত্তৰ লিখিবা, এসপ্তাহৰ বাবে গৈছিল। খ, গাঁও কাক বোলে? ইয়াৰ উত্তৰটো লিখিবা, ঘাইকৈ খেতি বাতিৰ ওপৰত নিৰ্ভৰ কৰি চলি থকা ভালেমান পৰিয়াল একেলগে বাস কৰা একোটা অঞ্চলকে গাঁও বোলে। আৰু গ নম্বৰ আছে, বিশুদ্ধ খোৱা পানীৰ অভাৱত আমাৰ কি কি অসুখ হয়? উত্তৰটো লিখিবা, বিশুদ্ধ খোৱা পানীৰ অভাৱত কেৱল পেটৰ অসুখেই নহয় আৰু নানান ধৰণৰ ৰোগ আছে যিবোৰ বিশুদ্ধ খোৱা পানীৰ অভাৱৰ কাৰণে হয়। ৰতন কোন গাঁৱৰ বাসিন্দা আছিল? উত্তৰটো লিখা, ৰতন ৰূপহী গাঁৱৰ বাসিন্দা আছিল। ঙ, ৰতনৰ ককাকৰ মতে তেওঁলোকৰ গাঁৱৰ কোন দুটা দিশত উন্নতি হোৱা নাই? উত্তৰটো লিখা, ৰতন ককাৰ মতে তেওঁলোকৰ গাঁৱৰ অনাময় ব্যৱস্থাটো আৰু বিদ্যালয়কেইখনৰ সা সুবিধা এতিয়াও উন্নতি হোৱা নাই। 2 নম্বৰ, ৰতনে পদুমণি গাঁৱত কি কি দেখিলে লিখা? উত্তৰটো লিখা, ৰতনে পদুমণি গাঁৱত আলি পদূলিবোৰ পকা, মানুহৰ ঘৰ দুৱাৰবোৰ যথেষ্ট উন্নত আৰু পৰিষ্কাৰ, চাৰিওফালে বিজুলী বাতিৰ ব্যৱস্থা, ৰাতিৰ ৰাস্তা পদূলি পোহৰ হৈ থকা আদি দেখা, লগতে বিদ্যালয়খন বৰ সুন্দৰ আৰু ডাঙৰ, বিদ্যালয়ত খেলা ধূলাৰ বাবে পৰ্যাপ্ত ব্যৱস্থা থকা, বৰষুণ দিলে গাঁৱৰ ৰাস্তাত বোকা নোহোৱা আদি ৰতনে পদুমণি গাঁৱত দেখিলে। 3 নম্বৰ, খালী ঠাই পূৰ কৰা। ক, গাঁৱৰ মুখিয়ালগৰাকীক গাঁওবুঢ়া বোলে। খালী ঠাই লিখিবা, গাঁওবুঢ়া। খ, কম জনসংখ্যা থকা নগৰত লিখিবা, সমিতি থাকে। কম জনসংখ্যা থকা নগৰত সমিতি থাকে। মহকুমাৰ মুৰব্বীগৰাকীক মহকুমাধিপতি বোলে। ৰাজচক্ৰৰ মুৰব্বীগৰাকীক চক্ৰ বিষয়া বোলে। 4 নম্বৰ হৈছে, শুদ্ধ নে অশুদ্ধ লিখা। ক, এখন গাঁৱত কেইবাটাও চুবুৰী থাকে। উত্তৰটো শুদ্ধ হয়। খ, প্ৰতিখন মৌজাত একোগৰাকী মৌজাদাৰ থাকে। উত্তৰটো শুদ্ধ। গ, নগৰত মহানগৰতকৈ বেছি জনসংখ্যা থাকে। উত্তৰটো হয় অশুদ্ধ। ঘ, এটা চুবুৰীত মাত্ৰ এটাহে পৰিয়াল থাকে। অশুদ্ধ। ঙ, মহানগৰৰ মুৰব্বীগৰাকীক মহকুমাধিপতি বোলে। অশুদ্ধ। 5 নম্বৰ হৈছে, ৰূপহী গাঁও পঞ্চায়তে গাঁওখনৰ উন্নয়নৰ বাবে কি কি ব্যৱস্থা লৈছে? উত্তৰটো লিখা, ৰূপহী গাঁও পঞ্চায়তে গাঁওখনৰ উন্নয়নৰ বাবে ৰাস্তা পদূলি ভাল হ'ব, বিশুদ্ধ খোৱা পানীৰ সুব্যৱস্থা, ৰাস্তাত বিজুলীৰ সুব্যৱস্থা, ভাল চিকিৎসালয়, হাট বজাৰ আদিৰ সকলোখিনি অতি সোনকালেই উন্নতি হোৱাৰ ব্যৱস্থা লৈছে। 6 নম্বৰ, তোমাৰ গাঁও বা চহৰখনত চিকিৎসালয় আছেনে? যদি আছে নাম লিখা। ছাত্ৰ ছাত্ৰীসকল, এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে নিজেই লিখিবা। ধৰক এনেদৰে লিখিব পাৰা, আমাৰ চহৰখনত থকা চিকিৎসালয়খনৰ নাম হ'ল, এতিয়া তোমালোকৰ গাঁৱত যিখন চিকিৎসালয় আছে চিকিৎসালয়খনৰ নাম লিখিবা।